নমস্কার ইনিউজ এলে স্বাগতম জানাইছো আৰু ষ্টুডিঅত মই গীতাশ্রী গোস্বামী লৈছো মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ নারায়ণপুৰত উত্তেজিত ৰাইজৰ ওপৰত আৰক্ষীৰ লাঠি চাৰ্জ উল্লেখ যায় দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনক কেন্দ্ৰ কৰি নারায়ণপুৰত সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি আমি এই মুহূৰ্তত জানাইছো ঘটনাৰ সবিশেষ নারায়ণপুৰত উত্তেজিত জনতাৰ ওপৰত আৰক্ষীৰ লাঠি চাৰ্জ জনাইছো মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ উত্তপ্ত হৈ পৰিছে নারায়ণপুৰ আৰু নারায়ণপুৰত উত্তেজিত ৰাইজৰ ওপৰত আৰক্ষীৰ লাঠি চাৰ্জ বৰদেউৰী সমষ্টিত উত্তেজিত ৰাইজক ছত্ৰভংগ আৰক্ষীৰ বেলত বাকচ সহ নিৰ্বাচনী বিষয়া কৰ্মচাৰীক সুৰক্ষিতভাৱে উদ্ধাৰ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত এই উত্তপ্ত পৰিস্থিতি আমি জনাইছো মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ উত্তপ্ত হৈ পৰিছে নারায়ণপুৰ নারায়ণপুৰত উত্তেজিত জনতাৰ ওপৰত আৰক্ষীৰ লাঠি চাৰ্জ বৰদেউৰী সমষ্টিত উত্তেজিত ৰাইজক ছত্ৰভংগ আৰক্ষীৰ বেলত বাকচসহ নিৰ্বাচনী বিষয়া কৰ্মচাৰীক সুৰক্ষিতভাৱে উদ্ধাৰ কৰে আৰক্ষীয়ে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত মঙলবাৰে এনে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় পৰিষদৰ 18 নং পিছলা সমষ্টিৰ 2 নং কেন্দ্ৰত এই পৰিস্থিতিৰ সৃষ্টি হয় ভোগপুৰৰ বিনাপানী প্ৰাথমিক বিদ্যালয়ৰ এই ভোট কেন্দ্ৰত মঙলবাৰে ৰাইজৰ প্ৰচণ্ড মাৰপিট প্ৰিজাইডিং অফিচাৰে ভোটাৰক পদুম চিনত চিয়াহী লগাই দি ভোটদান কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল মঙলবাৰে আৰু তাৰ পৰিপ্ৰেক্ষিততে এঘণ্টা ধৰি স্তব্ধ হৈ আছিল ভোট গ্ৰহণ আৰু এনে পৰিস্থিতিৰ লগে লগে ভোট কেন্দ্ৰটোত মোতায়েন কৰা হৈছিল আৰক্ষীৰ শীৰ্ষ বিষয়া আৰু তাৰ পৰৱৰ্তী সময়ত নারায়ণপুৰত বৰদেউৰী সমষ্টিত উত্তেজিত ৰাইজক ছত্ৰভংগ দিয়ে আৰক্ষীয়ে উত্তেজিত জনতাৰ ওপৰত লাঠি চাৰ্জো কৰে আৰক্ষীয়ে আৰক্ষী অধীক্ষকৰ উপস্থিতিত বেলত বাকচসহ নিৰ্বাচনী বিষয়া কৰ্মচাৰীক সুৰক্ষিতভাৱে উদ্ধাৰ কৰা হয় আমি জনাইছো মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত নারায়ণপুৰত মঙলবাৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় উত্তেজিত জনতাৰ ওপৰত আৰক্ষীৰ লাঠি চাৰ্জ বৰদেউৰী সমষ্টিত উত্তেজিত ৰাইজক ছত্ৰভংগ দিবলৈ বাধ্য হয় আৰক্ষীয়ে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত এনেদৰে মঙলবাৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে পৰিষদৰ 18 নং পিছলা সমষ্টিৰ 2 নং ভোট কেন্দ্ৰত এই পৰিস্থিতিৰ সৃষ্টি হয় ভোগপুৰৰ বিনাপানী প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত মঙলবাৰে ৰাইজৰ মাজত প্ৰচণ্ড মাৰপিট লাগে আৰু প্ৰিজাইডিং অফিচাৰে ভোটাৰক পদুম চিনক চিয়াহী লগাই ভোটদান কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল এই নিৰ্বাচনত আৰু তাৰ পৰিপ্ৰেক্ষিততে এঘণ্টা ধৰি ভোটদান স্তব্ধ হৈ আছিল ভোট গ্ৰহণ স্তব্ধ হৈ আছিল আৰু এনে পৰিস্থিতিৰ লগে লগে ভোট কেন্দ্ৰটোত মোতায়েন কৰা হৈছিল আৰক্ষীৰ শীৰ্ষ বিষয়া আৰু তাৰ পৰৱৰ্তী সময়তে নারায়ণপুৰৰ বৰদেউৰী সমষ্টিত উত্তেজিত ৰাইজক ছত্ৰভংগ দিবলৈ বাধ্য হয় আৰক্ষী উত্তেজিত জনতাৰ ওপৰত আৰক্ষীয়ে লাঠি চাৰ্জো কৰিবলৈ বাধ্য হয় আৰু পৰৱৰ্তী সময়ত আৰক্ষী অধীক্ষকৰ উপস্থিতিত বেলত বাকচসহ নিৰ্বাচনী বিষয়া কৰ্মচাৰীক সুৰক্ষিতভাৱে উদ্ধাৰ কৰা হয় আৰু আমাৰ হাতত সেই কিছু দৃশ্যাংশ আছে এই দৃশ্যাংশ মুহূৰ্তত আগবঢ়াইছো Come on.
Oh, my God.